বিজেপি নেতৃত্বাধীন চৰকাৰৰ যিসমূহ ৰীতি নীতি আমি সদায় গম পাই থাকোঁ বা সদায় আমি দেখি থাকোঁ, এতিয়া জানিব পৰা মতে সেইসমূহ ৰীতি নীতিয়ে এতিয়া সাধাৰণ জনতাক এক প্ৰকাৰ হাৰাশাস্তিৰ সৃষ্টি কৰিছে, সাধাৰণ জনতা এতিয়া এক প্ৰকাৰ হাৰাশাস্তিত পৰিছে, কিয়নো এতিয়া যি পিঁয়াজ আজি কিছুদিন আগতে 60 টকাৰ মূল্য হৈ আছিলে সেই পিঁয়াজ এক কাটিৰ ভিতৰতেই 80 টকা পৰ্যন্ত বৃদ্ধি হ'ল। ক'ব লাগিব যে পিঁয়াজৰ মূল্য যি প্ৰতিসাজ প্ৰতিখন আঞ্জাতে বা প্ৰতিসাজ আমি ভাত খাওঁতে আচলতে পিঁয়াজৰ প্ৰয়োজন হয়, আৰু প্ৰতিসাজ ভাতৰ সেই যি পিঁয়াজ প্ৰয়োজন ক'ব লাগিব এক প্ৰকাৰ মাধমাৰ সৃষ্টি কৰিছে, মাধমাৰ শুধাইছে সাধাৰণ জনতাৰ মূৰত। যি পিঁয়াজ আচলতে 60 টকা আছিলে সেই পিঁয়াজ এতিয়া 80 টকা হ'ল। বজাৰলৈ ওলাই আহিছোঁ আমি, বজাৰত আচলতে ক'ব লাগিব পিঁয়াজৰ মূল্যৰ বাবে এতিয়া বৰ্তমান ব্যৱসায়ীসকলৰো কিছু অসুবিধাৰ সন্মুখীন হৈছে, কিয়নো গ্ৰাহক আচলতে কম, গ্ৰাহক নাই বুলি ক'ব লাগিব, কাৰণ পিঁয়াজৰ যি মূল্য এক ৰাতিৰ ভিতৰত বৃদ্ধি হৈছে। যদিও আজি যোগান মন্ত্ৰীৰ এখন বৈঠক বহা হৈছিলে আৰু কালিৰ পৰা পিঁয়াজৰ মূল্য কম হ'ব বুলিও যদিও কোৱা গৈছে, কিন্তু তথাপিও ক'ব লাগিব যে পিঁয়াজৰ মূল্য জানুৱাৰীলৈকৈ বৃদ্ধি কম নহ'ব বুলিও এক প্ৰকাৰ এক যি এক সমীক্ষা অনুসৰি এক জনামতে এক প্ৰকাৰৰ যি এক আহিছে এক জানিব পৰা মতে এক জাননী আহিছে যে জানুৱাৰীলৈকে হয়তো পিঁয়াজৰ মূল্য নকমে পাৰে। যিসকল গ্ৰাহক আছে আমি গ্ৰাহকসকলৰ আৰু লগত কথা পাতিম, কিন্তু তাৰ সন্মুখত আমি তাৰ আগতে আমি যিসমূহ ব্যৱসায় আছে ব্যৱসায়ৰ লগত কথা পাতিম। পিঁয়াজৰ মূল্য কিমান হৈ আছে? পিঁয়াজৰ মূল্য 67 হৈ আছে। 67 নহয়, 80 হৈ গ'ল পিঁয়াজৰ মূল্য। 80 টকাৰ পিঁয়াজৰ মূল্য আজি বজাৰত মানুহ কম দেখা গৈছে। মূল্য বৃদ্ধিৰ বাবে কিহৰ বাবে মানুহ কম হৈছে বুলি ভাবে? দাম বেছিৰ কাৰণে মানুহ নাই। যোৱাকালি আছিলে নাই? যোৱাকালি আছিল, অলপ আছিল, আজি নাই, মানুহ নাই। হয়, নিশ্চয়কৈ যিসমূহ ব্যৱসায়ীসমূহো এক প্ৰকাৰ তেওঁলোকৰো অসুবিধাৰ সন্মুখীন হৈছে, হাৰাশাস্তি হৈছে ব্যৱসায়সমূহৰো, কিয়নো ক'ব লাগিব যে যি এই বিজেপিৰ নেতৃত্বাধীন চৰকাৰ, আমি সকলোৰে আচলতে আশাৰে আমি ভোট দি এইখন চৰকাৰক আমি নিৰ্বাচন কৰিছিলোঁ, কিন্তু যিসমূহ তেওঁলোকৰ ৰীতি নীতি সেই ৰীতি নীতিসমূহত গম পায় যে প্ৰতিদিনে যি এই মূল্যবৃদ্ধি, এই মূল্যবৃদ্ধিৰ বাবে এতিয়া সাধাৰণ জনতাৰ এক প্ৰকাৰ হাৰাশাস্তিৰ সৃষ্টি হৈছে। আচলতে দেখিবলৈ পাইছে ভিডিঅ' জাৰ্নেলিষ্ট দীপ আছে মোৰ লগত, দীপে আমি সন্ধিয়াৰ ভাগত বজাৰলৈ ওলাইছোঁ, কিন্তু যি সময়ত আচলতে বহু লোক আহে, সাধাৰণ জনতা মহানগৰবাসী ওলাই আহে বজাৰ কৰিবলৈ, কিন্তু এই সময়ত লোক নাই। এজন আছে, এজন গ্ৰাহক আছে, আমি কথা পাতিম। হয়, নিশ্চয়কৈ কিছু অসুবিধাৰ সৃষ্টি হোৱাৰ বাবে তেওঁ আমাক মন্তব্য দিবলৈ অস্বীকাৰ কৰিছে। আৰু গ্ৰাহক ব্যৱসায় এজন আছে, কথা পাতিম। কিমান মানুহ আহিছে নাই আজি বজাৰত? মানুহ আহিছে, মানে কি হ'ল, পিঁয়াজৰ দাম বাঢ়ি গৈছে, পাব্লিকে আহে, মানে আহি এতিয়া আমাকে গালি দি আছে, কৈছে আপোনালোকে যে পিঁয়াজৰ দাম বঢ়াই দি আছে, আমিতো এইটো নাজানো না। আজি কিমান কিমান টকাত বিক্ৰী কৰিছা পিঁয়াজ? আজি পিঁয়াজ নাইয়ে, আজি মানে পোৱাই নাই, দাম বেছি। হয়, নিশ্চয়কৈ এক প্ৰকাৰ এক হাৰাশাস্তি মই বাৰে বাৰে কৈ আছোঁ, কিয়নো পিঁয়াজৰ যি মূল্য বা আনসমূহ যিসমূহ যিসমূহ শাক পাচলিৰ মূল্য বৃদ্ধি হৈছে। বিলাহীৰ কিমান দাম হৈ আছে? বিলাহী 60-80 এনেকৈ চলি আছে। আৰু আদা নহৰু আদা নহৰু ধৰি লওক কিলো ডেৰশ দুশ তেনেকুৱা। হয়, নিশ্চয়কৈ আচলতে পিঁয়াজেই নহয় সকলো সামগ্ৰীৰে এক ৰাতিৰ ভিতৰতে খুব কম সময়ৰ ভিতৰতে এনেধৰণৰ তেওঁ যি মূল্য সেই মূল্য বৃদ্ধি হোৱা পৰিলক্ষিত হৈছে, আৰু এনেধৰণে এতিয়া প্ৰতিজন জনতা প্ৰতি এই মুহূৰ্তত আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ।